নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ ষ্টুডিঅ'ত মই গীতাশ্রী আজি প্ৰথম পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দুদিন যোৰহাটত তপন গগৈ কাজিৰঙাত কামাখ্যা প্ৰসাদ আছে আৰু কোনিপুৰৰ ৰঞ্জিত দত্তই দাখিল কৰিব মনোনয়ন আন কেইবাজনো প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন কামাখ্যা প্ৰসাদ আছে সংগ দিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে পুৱাই গোলাঘাটৰ ঐতিহাসিক আঠখেলীয়া নামঘৰত আশীষ ললে বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাই বিজেপি প্ৰাৰ্থীগৰাকী সংগ দিলে বিত্তমন্ত্ৰী অজন্তা নেওগে 10 বজাত গোলাঘাটৰ জিলা আয়ুক্ত কাৰ্যালয়ত দাখিল কৰিব মনোনয়ন মহানগৰীৰ বৰবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী ট্ৰাকৰ খুন্দা থিতাতে মৃত্যু বাইক আৰোহীৰ দুৰ্ঘটনা সংঘটিত কৰিয়েই পলায়ন কৰিলে ট্ৰাক চালকে 6 মাইল দিশৰ পৰা আহি আছিল বাইক আৰোহীগৰাকী নিহত বাইক আৰোহীজন টংলাৰ জিতু কলিতা বিশ্বকাপ ফুটবল খেলাৰ সপোন অপূৰ্ণ হোৱাৰ পথত ভাৰত সৰুহজাই ষ্টেডিয়ামত আফগানিস্তানৰ হাতত পৰাজিত হ'ল ভাৰত 2-1 গ'লত আফগানিস্তানৰ হাতত পৰাস্ত ভাৰত ভাৰতৰ হৈ একমাত্ৰ গ'লটো দিলে অধিনায়ক সুনীল ছেত্ৰীয়ে 2026 চনৰ পিছত কংগ্ৰেছ দলত নাথাকিবই কোনো হিন্দু 32ৰ পিছত কংগ্ৰেছৰ পৰা আঁতৰি আহিব সকলো মুছলমান ডিব্ৰুগড়ত কংগ্ৰেছৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে ভৱিষ্যৎবাণী লোকসভা নিৰ্বাচনতে 26ৰ নিৰ্বাচনৰ পৰিকাঠামো নিৰ্মাণ কৰিব বিজেপিয়ে সৰ্বানন্দ সোণোৱালে মনোনয়ন দাখিলৰ পিছতে ডিব্ৰুগড়ত বিজেপিৰ যোগদান কাৰ্যসূচী কেইবাজনো পদত্যাগী কংগ্ৰেছীয়ে যোগ দিলে ভাৰতীয় জনতা পাৰ্টীত কেইবাটাও ৰাজনৈতিক সংগঠনৰ নেতা কৰ্মীৰো যোগদান কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য 2,25,00,000 টকা সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তি হৈছে 3,11,20,000 টকা লক্ষীমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ সম্পত্তিৰ মূল্য 92,20,000 মনোনয়ন পত্ৰ দাখিল কৰা শপতনামাত এই তথ্য প্ৰদান কৰিছে প্ৰাৰ্থীকেইজনে ৰাজ্যত পুনৰ ধাৰাষাৰ বৰষুণৰ আছে সম্ভাৱনা 24 ঘণ্টাৰ ভিতৰত উত্তৰ পূবত হ'ব ধুমুহা বৰষুণ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী 28-29 মাৰ্চত উত্তৰ পূবৰ বিভিন্ন স্থানত মজলীয়া বৰষুণৰ সম্ভাৱনা দুলু আহমেদৰ বিৰুদ্ধে বৰপেটা ৰোড থানাত এজাহাৰ দিছে হিন্দু সুৰক্ষা সেনাই জনপ্ৰতিনিধিক গৰু ছাগলীৰে তুলনা কৰিছিল দুলু আহমেদে বৰপেটা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থীৰূপে অৱতীৰ্ণ হৈছে দুলু আহমেদ অপমানজনক বিতৰ্কিত মন্তব্য কৰা দুলু আহমেদক গ্ৰেপ্তাৰৰ বাবে নিৰ্বাচন আয়োগক দাবী কৰিছে কংগ্ৰেছৰ কটাক্ষ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ মুখ্যমন্ত্ৰীৰ সৈতে ভূপেন বৰাৰ সম্পৰ্ক আগৰে পৰাই ভাল বুলি কলে এতিয়া নিৰ্বাচনৰ সময়তো বেয়া হ'ব নালাগে নিৰ্বাচনৰ পিছতে বিজেপিলৈ যাব ভূপেন বৰা কলে কৰিমুদ্দিনে দিন বাৰ ঠিক হৈ গৈছে আমি বৰযাত্ৰী হিচাপে থাকিম বুলি কটাক্ষ কৰিছে কৰিমুদ্দিন বৰভূঞাই ঢেকিয়াজুলি শূন্য হল কংগ্ৰেছ বিজেপিৰ কংগ্ৰেছ চাফাই অভিযান কংগ্ৰেছক সিপাৰ পৰা উভালি পেলোৱাৰ হুংকাৰ মন্ত্ৰী অশোক সিংহালৰ কংগ্ৰেছসহ বিভিন্ন দলৰ 360জন নেতা কৰ্মীয়ে বিজেপিত যোগ দিয়ে চামগুৰিৰ লৰিমুখত বিধায়ক ৰকিবুল হুছেইনৰ সৈতে ইফতাৰত ভাগ ললে নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈয়ে লগতে উপস্থিত থাকে বিধায়ক জাকিৰ হুছেইন ছিগদাৰো ইফতাৰ পাৰ্টীত ভাগ লোৱাৰ অন্ত প্ৰদ্যুৎ বৰদলৈয়ে বিজেপি আৰু AIDF দুয়োটা দলকে সাম্প্ৰদায়িক দিলে আখ্যা ৰকিবুল হুছেইনে সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাকো কৰিলে তীব্ৰ সমালোচনা আমেৰিকাৰ বাল্টিমোৰ চহৰত ঘটিল ডাঙৰ অঘটন জাহাজৰ খুন্দাত ভাঙি পৰিল ফ্ৰান্সিছ স্কট কি নামৰ ব্ৰিজখন আৰু স্থানীয় সময়মতে প্ৰায় 1:30 বজাত সংঘটিত হৈছিলে এই দুৰ্ঘটনা 300 মিটাৰ দৈৰ্ঘ্যৰ জাহাজখনে শ্ৰীলংকাৰ কলম্বোলৈ গৈ থকা সময়তে ব্ৰিজখনত খুন্দা মৰাৰ ফলত বাগৰি পৰিল আৰু দলং ভাঙি পৰাৰ ফলত 20জনকৈ শ্ৰমিক পাটাপস্ক নদীত পৰি যোৱাৰ সন্দেহ কৰা হৈছে অৱশ্যে জাহাজখনত থকা পাইলট দুজনে তেওঁলোকৰ বা ক্ৰু সদস্যসকলৰ কোনো ক্ষয় ক্ষতি হোৱা নাই আজি ডিব্ৰুগড় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে দাখিল কৰিছে লোকসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ ফুলবাগানৰ পুৰণি হাইস্কুল খেলপথাৰৰ পৰা পদযাত্ৰা কৰি জিলা আয়ুক্ত কাৰ্যালয়ত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে দাখিল কৰিলে মনোনয়ন মনোনয়ন দাখিলৰ সময়ত সৰ্বানন্দ সোণোৱালক সংগ দিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লগতে আছিল ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ডিব্ৰুগড়ৰ সাংসদ ৰামেশ্বৰ তেলি আছিল উপস্থিত অগপ সভাপতি তথা কাৰ্যকৰী সভাপতি UPPLৰ মুৰব্বীকে ধৰি কেইবাগৰাকীও মন্ত্ৰী বিধায়কে দিলে সংগ লক্ষীমপুৰ লোকসভা সমষ্টিৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিলে সাংসদ প্ৰদান বৰুৱাই মুখ্যমন্ত্ৰীৰ উপস্থিতিত প্ৰদান বৰুৱাই দাখিল কৰিলে মনোনয়ন পত্ৰ মুখ্যমন্ত্ৰীৰ লগতে কেইবাগৰাকীও মন্ত্ৰী বিধায়ক তথা সমৰ্থকক লগত লৈ বিশাল ৰেলীৰে মনোনয়ন দাখিল কৰিলে প্ৰদান বৰুৱাই আজি যোৰহাটত কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈয়ে
ক্ষমা করব কালি যোরহাটত কংগ্রেসের সাংসদ গৌরব গগৈ দাখিল করলে মনোনয়ন প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা বিধায়ক অখিল গগৈ বিরোধী দলপতি দেবব্রত শইকিয়ার দলীয় সমর্থকক লই বিশাল র্যালিরে জেলা উপায়ুক্ত জেলা আয়ুক্ত কার্যালয়ত মনোনয়ন দাখিল করলে কংগ্রেসের সাংসদ গৰাকীয়ে জাতীয় পরিষদের দ্বারা প্রক্ষেপিত বিরোধী ঐক্যমঞ্চ প্রার্থী লুণজ্যোতি গগৈয়ে ডিব্রুগড় লোকসভা সমষ্টির রিটার্নিং বিষয়ার কার্যালয় দাখিল করলে মনোনয়ন ডিব্রুগড় শহরের নতুন নির্মালী গাঁর নন্দলাল বরগোহাই সিটি কলেজের সম্মুখের শোভাযাত্রা করে জেলা আয়ুক্ত কার্যালয় দাখিল করলে মনোনয়ন মনোনয়ন পত্র দাখিল করলে কংগ্রেসের কাজিরঙা সমষ্টির প্রার্থী রোসলিনা তিরকিয়েও রোসলিনা তিরকির মনোনয়ন পত্র দাখিলের যাত্রা সঙ্গ দিলে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা রকিবুল হুসেন পবন সিং হাটওয়ার নন্দিতা দাস জাকির হুসেন সিকদারকে ধরে কেবাগী সরুবর কংগ্রেস নেতায় অরুণাচল প্রদেশের আলোত লোকসভা নির্বাচনের মনোনয়ন পত্র দাখিল করলে বিজেপি প্রার্থী কিরণ রিজিজুয়ে অরুণাচল প্রদেশের মুখ্যমন্ত্রী পেমা খান্ডুর উপস্থিতি দলীয় সমর্থকক লই বিজেপি প্রার্থীগিয়ে দিলে মনোনয়ন কাইলে শোণিতপুরের বিজেপি অর্থাৎ আজি শোণিতপুরের বিজেপি প্রার্থী রঞ্জিত দত্তই দাখিল করব মনোনয়ন মনোনয়ন দাখিলের পূর্বে সোমবারে রঞ্জিত দত্তর বাসগৃহত উপস্থিত হয়ে শুভেচ্ছা জানালে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বিজেপি প্রার্থীগীর মনোনয়ন পত্র প্রদানের সময় সঙ্গ দিব সভাপতি ভবেশ কলিতায় যোরহাটত সাংসদ তপন কুমার গগৈয়ে দাখিল করব মনোনয়ন পত্র আর বিজেপি প্রার্থীগীর মনোনয়ন পত্র দাখিলের সময় সঙ্গ দিব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা থাকিব কেবাজনও মন্ত্রী বিধায়ক উপস্থিত কাইলে বিজেপি প্রার্থী অর্থাৎ আজি বিজেপি প্রার্থী কামাখ্যা প্রসাদ তাসাই দাখিল করব মনোনয়ন কাজিরঙা লোকসভা সমষ্টির বিজেপি প্রার্থীগিয়ে দলীয় সমর্থকক লই জেলা আয়ুক্ত কার্যালয় দাখিল করব মনোনয়ন মুখ্যমন্ত্রীর বিরুদ্ধে নির্বাচন খেলবলে সাজু প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা 2026 হিমন্ত বিশ্ব শর্মার বিরুদ্ধে নির্বাচন খেলার মন বরার দলে অনুমতি দিলে 26 মুখ্যমন্ত্রীর বিরুদ্ধে খেলিম বলে সংবাদ মাধ্যমের আগত কলে প্রদেশ কংগ্রেসের সভাপতিজনে কিয় মই বিজেপি লৈ যাম বিভিন্ন মাধ্যমত চর্চিত প্রশ্নের উত্তর দিয়ে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই দিলে স্পষ্টীকরণ মূর বিজেপি লৈ যাওয়ার প্রয়োজন নাই ইয়ার বিপরীতে ন্যায় বিচারি মুখ্যমন্ত্রীর বিরুদ্ধে ন্যায়ালয় যাওয়ার হুঙ্কার দিছে ভূপেন বরাই গৌরব গগৈর কংগ্রেসের আজি এই দুর্দশা হয়েছে শিবসাগর বিস্ফোরণ ঘটালে পীযুষ হাজরিকায় পিতৃ তরুণ গগৈ গৌরব গগৈ রাজনীতি অনার বাবে ধ্বংস হল কংগ্রেস রাজনীতি গৌরবক ননাহেতেন কংগ্রেসের এই অবস্থা নহলেহেতেন বলে মন্তব্য করেছে মন্ত্রীগিয়ে মন্ত্রী পীযুষ হাজরিকার পিছত গৌরব গগৈ আক্রমণ মন্ত্রী জয়ন্ত মল্ল বড়ুয়ারও গৌরব গগৈ রাজনৈতিক জীবনে কংগ্রেস দল ধ্বংস করা বলে মন্তব্য করেছে জয়ন্ত মল্ল বড়ুয়ায় বংশবাদর কংগ্রেসের এই অবস্থা গৌরব গগৈ প্যারাশুটের রাজনীতি আরম্ভ করেছে বলে করলে তীব্র কটাক্ষ গৌরব গগৈয়ের সদনের মজিয়াত ইংরাজীত ভাষণ লই তীক্ষ্ণ সমালোচনা জয়ন্ত মল্ল বড়ুয়ার লন্ডন আমেরিকার রান্ধনী ড্রাইভারে ইংরাজী কয় ইংরাজী কোয়া মানে জ্ঞানী নহয় বলে গৌরব গগৈ কটাক্ষ করেছে মন্ত্রী জয়ন্ত মল্ল বড়ুয়ায় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক চ্যালেঞ্জ রকিবুল হুসেইনের 50 হিমন্ত বিশ্ব শর্মায়ও রকিবুলক লড়াব নয় বলে দিলে প্রত্যাহ্বান বর্তমান বিজেপিয়ে গৌরব গগৈয়ের চাটুকে বাঘ দেখে যেত বলে করলে কটাক্ষ রকিবুল হুসেইনে অখিল গগৈ অমঙ্গলীয়া অখিল গগৈ যা সমর্থন দিব তেওঁ পরাজয় হব বলে মন্ত্রী জয়ন্ত মল্ল বড়ুয়ার প্রতিক্রিয়া অখিলের সমর্থনত গৌরব গগৈ আর লুণজ্যোতি গগৈর জয় সম্ভব নহয় বলে করলে দাবি লুণজ্যোতি গগৈ আর গৌরব গগৈক রাজনৈতিকভাবে ধ্বংস করবলে প্রচার নামিছে অখিল গগৈ দুই গগৈর পরাজয় হলে অখিল গগৈ যে ওজনীত রাজনৈতিক ভবিষ্যতের অঙ্ক দেখিছে সে বলে মন্তব্য করলে জয়ন্ত মল্ল বড়ুয়ায় লোকসভা নির্বাচনের ছয় সমষ্টির প্রার্থিত্ব ঘোষণা করলে রাষ্ট্রীয় উলেমা কাউন্সিলে মঙ্গলবারে দলটির সভাপতি মৌলানা ওয়াইদুর রহমান ওসেমিয়ে গুয়াহাটি নগাঁও করিমগঞ্জ ধুবুরী দরং ওদালগুড়ি আর বরপেটা সমষ্টির প্রার্থিত্ব ঘোষণা করে সংখ্যালঘু ন্যায় প্রদানের এজেন্ডা লৈ রাষ্ট্রীয় উলেমা কাউন্সিলে নির্বাচন অবতীর্ণ হব বলে ঘোষণা করেছে এআইডিএফ আর কংগ্রেসে মুসলমানের নামত রাজনীতি করার গুরুতর অভিযোগ উলেমা কাউন্সিলর গোসাইগড় আমিনকাটা উচাতারি জে জে এমৰ ঠিকাদারের ময়মতালি চলিছে ঠিকাদার জহিরুল ইসলাম মণ্ডলর হঠকারী সিদ্ধান্ত বিপদত পেলাইছে বহুকেইটা পরিয়ালক গৰাকীৰ অনুমতি অবিহনে ঘর রাজহুয়া কবরস্থান খেতি পথাৰৰ উপরে টানিছে 11,000 ভল্টৰ বিদ্যুৎ পরিবাহী তার নলগাঁর এআইডিএফ বিধায়ক মজিবুর রহমানের বিরুদ্ধে খঙ্গত অগ্নিশর্মা হয়ে পড়ল এজন প্রার্থী দরং ওদালগুড়ি লোকসভা সমষ্টির কংগ্রেস প্রার্থী মাধব রাজবংশীর সঙ্গে সংঘাত এআইডিএফর বিধায়ক মজিবুর রহমানের সমষ্টিট মাধব রাজবংশীর প্রার্থিত্ব প্রত্যাহারের আহ্বান জানার বিধায়কগুলির বিরুদ্ধে ক্ষোভিত হয়ে পড়েছে
বৰপেটা লোকসভা সমষ্টিৰ অগপা বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণী ফুকন চৌধুৰীয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে বৰমাৰ কঠালবাৰীৰ দৌল মহোৎসৱত উপস্থিত থাকি ৰাইজৰ সৈতে মত বিনিময় কৰিলে মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীয়ে এইবাৰো এনডিএৰ চৰকাৰ হ'ব বুলি মন্তব্য কৰিছে তেওঁৰ কোনো প্ৰতিদ্বন্দ্বী নাই বুলি প্ৰকাশ কৰিছে ফণী ফুকন চৌধুৰীয়ে আনহাতে নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদ সন্দৰ্ভতো মত প্ৰদান কৰি আজিকালি ভোটাৰ ৰাইজে কোনো কাৰণতে নিৰ্দলীয় প্ৰাৰ্থীক ভোট নিদিয়ে বুলি ক'লে দাবী দৌলগোবিন্দ মন্দিৰত উপস্থিত হল গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধি মঙলবাৰে দৌলগোবিন্দৰ মন্দিৰত শ্ৰীচৰণৰ দৌলগোবিন্দৰ সেৱা লৈ উত্তৰ গুৱাহাটীৰ নিৰ্বাচনী প্ৰচাৰত ভাগ ললে বিজেপি প্ৰাৰ্থীগৰাকীয়ে বাক্সাৰ হাউদৰ পিঠা দুই শতাধিক কংগ্ৰেছ কৰ্মী তৃণমূল কংগ্ৰেছত যোগদান কাৰ্যসূচী কোকৰাঝাৰ সমষ্টিৰ প্ৰাৰ্থী গৌৰীশংকৰ হৰণীয়াৰ উপস্থিতিত দলটোত যোগদান কৰিলে কংগ্ৰেছৰ কৰ্মীসকলে এইবাৰ প্ৰমোদ বড়োক তীব্র সমালোচনা বিপিএফ প্রধান হাগ্ৰাবা মহিলাৰীয়ে কৰিছে বিপিএফ প্ৰধান মহিলাৰীয়ে 17 বছৰে বিটিচিত চৰকাৰ চলাই যি কাম কৰিব নোৱাৰিলে সেয়া প্ৰমোদ বড়োৱে 4 বছৰতে কৰি দেখুৱালে বুলি কটাক্ষ কৰিছে বিজেপি নেতা ভুৱনেশ্বৰ কলিতাৰ তীব্র কটাক্ষ মঙলদৈ লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী মাধৱ ৰাজপংখীলৈ লোকসভা নিৰ্বাচনৰ ফলাফল সন্দৰ্ভত ভুৱনেশ্বৰ কলিতাৰ মন্তব্য এইবাৰে হয়তো নিৰ্বাচন যি নিৰ্বাচনত বিজেপি 100% জয়লাভ কৰিব কংগ্ৰেছত থাকোঁতে মাধৱ ৰাজপংখীক ভুৱনেশ্বৰ কলিতাই টিকট প্ৰদান কৰা বুলি মন্তব্য কৰিছিল তাৰ প্ৰত্যুত্তৰত ভুৱনেশ্বৰ কলিতাই কয় মই নিজে কংগ্ৰেছ দলৰ সভাপতি আছিলো তেওঁ মোক টিকট দিছিলে যদি তেওঁৰ মই শলাগ লৈছো বুলি কটাক্ষ কৰিলে ভুৱনেশ্বৰ কলিতাই পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ কাৰণে কংগ্ৰেছ শেষ হৈ গৈছে এফালে ৰাহুল গান্ধী অসমত গৌৰৱ গগৈ গৌৰৱ গগৈৰ পিতৃ তৰুণ গগৈয়ে তেওঁক জোৰকৈ ৰাজনীতিলৈ প্ৰৱেশ কৰোৱাৰ বাবে পৰৱৰ্তী সময়ত ভাঙোন আৰম্ভ হৈছিল কংগ্ৰেছতে মন্তব্য কৰিলে কমলপুৰৰ বিধায়ক দিগন্ত কলিতায়ো শোণিতপুৰ সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী প্ৰদীপ ভাণ্ডাৰী মনোনয়ন পত্ৰ দাখিল কৰিছে 8 লাখ ভোট লাভেৰে 100% জয়লাভৰ দাবী কৰিছে নিৰ্দলীয় প্ৰাৰ্থীগৰাকীয়ে মঙলবাৰে জিলা উপায়ুক্ত কাৰ্যালয়ত তেওঁৰ সমৰ্থকক লগত লৈ মনোনয়ন দাখিল কৰিলে কংগ্ৰেছৰ কটাক্ষ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ কংগ্ৰেছ বিজেপি মুখ্যমন্ত্ৰী আৰু ভূপেন বৰাই চলাই আছে বুলি ক'লে বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ লগতে মুখ্যমন্ত্ৰীয়ে বিচৰা ধৰণে ভূপেন বৰাই প্ৰতিটো সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে বুলিও আনিলে গুৰুতৰ দাবী নিৰ্বাচনৰ পিছতে ভূপেন বৰা বিজেপিলৈ যাব বুলি বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ বিস্ফোৰণ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বিজেপিত যোগদান কৰাৰ দিন বাৰু ঠিক হৈ আছে বুলি কৰিলে মন্তব্য এ আই ডি এফৰ বিধায়কজনে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই আয়োজন কৰিলে পদ্মা পূজা শ্ৰী শ্ৰী ললিতা সহস্ৰ অৰ্চন পূজা ভাগ 1000 পদুম ফুলৰ পূজাৰে নিৰ্বাচনী প্ৰচাৰৰ আৰম্ভণি কৰিছে বিজেপি প্ৰাৰ্থীগৰাকীয়ে তৰুণ গগৈৰ দিনত অসমত আৰম্ভ হৈছে বংশবাদৰ ৰাজনীতি ভাৰতীয় ৰাজনীতিত বংশবাদ কংগ্ৰেছ দলে আৰম্ভ কৰিছে বুলি মন্তব্য মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ কংগ্ৰেছ দলৰ বংশবাদ আৰম্ভ হোৱাৰ পৰা দলটোৰ অধপতন হ'বলৈ ধৰিছে বুলি কৰিলে মন্তব্য ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল যি চৰকাৰী আঁচনিখিনি বা সুবিধাখিনি আপোনালোকে পাইছে নে পাইছো চব কিছুমানহে পাইছো আৰু চব পোৱা নাই এতিয়ালৈকে তাৰপিছত আমাৰ এই দৰমহাও খেলি মেলি হৈ আছে বাগানত এতিয়া দৰমহা টাইমত পোৱা নাই আমি সেইটো কাৰণে আমাৰ অসুবিধা পানীও নাই পোৱা পানী পুখুৰী আছে মানে লেতেৰা ক'ৰপৰা খাই পানী আপোনালোকে পানী এইটো পুখুৰীত আছে এই আপোনাৰ যিটো চৰকাৰী পানী যোগান এইটো যিটো পাইপটো হৈছে নে নাই হোৱা পাইপ অহাই নাই এতিয়ালৈকে তাৰপিছত আৰু আপোনালোকৰ গেছ গেছ কিছুমানে পাইছে চবেই আমি পোৱা নাই এতিয়ালৈকে অৰুণোদয় পাইছো পাইছো আপুনি বাগানত কাম কৰে আপোনালোকৰ যিটো দৰমহা সেই দৰমহাটো আপোনালোকৰ যিটো খাবলৈ পাবলৈ হয়গৈ নে আপোনালোকৰ নহয় নহয়গৈ নহয় ল'ৰা ছোৱালী আছে সেইটো কাৰণে নহয়গৈ আৰু কি ক'ব বাইদেউ কি ক'ম আৰু সেইটোৱে আকৌ নিৰ্বাচন আহিছে নহয় ভোট দিব নাই এবাৰ আমিতো ভাবিছো ৰাস্তা নহ'লে আৰু ভোট নিদিওঁ বুলি ভাবিছো কোনটো ৰাস্তা বেয়া আপোনালোকৰ সেইটোৱে ৰাস্তা বেয়া মেইন ৰাস্তাটো এই বাগানৰ ৰাস্তাটো চব পকা হৈ গ'ল আপোনালোকৰ ৰাস্তাত পকা হোৱা নাই নেকি একোৱে হোৱা নাই এতিয়ালৈকে পকা একোৱে হোৱা নাই মানে বৰষুণ দিলে আৰু ইমান বোকা হয় মানে খোজ কাঢ়িব নোৱাৰা হয় এনেকুৱা প্ৰব্লেম আৰু কি কি অসুবিধা আছে আপোনালোকৰ বাগানখনত
অসুবিধাটো আছে, এতিয়া দৰমহা খেলিমেলি হৈ আছে আৰু যিকেইটা পাবলগীয়া বস্তু সেইকেইটা আৰু নাই আৰু হোৱা নাই। চৰকাৰী সুবিধাবিলাক নাই পোৱা, নাই পোৱা। আৰু আমাৰ লগত এজন যুৱক আছে, আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব আপোনাৰ যিহেতু বাগানখন যথেষ্ট সমস্যা আছে, কেনেকুৱা কি আচলতে সমস্যা ধৰক সমাধানৰ কাৰণে যিসকল প্ৰতিনিধিসকলে আপোনালোকৰ কেনেকুৱা ধৰণৰ কি ক'ব প্ৰতিনিধিৰ প্ৰতি? প্ৰতিনিধিবৰ্গলৈ আমাৰ এটাই অনুৰোধ থাকিল যে খাটি চোনাত জ্বলন্ত সমস্যা হিচাপে আমাৰ মূল ৰাস্তাৰ সমস্যাটো আছে, ইয়াত খোৱা পানীৰ সমস্যা আছে। জল জীৱন আঁচনিৰ নামত এটা ফুটুকাৰ ফেন, সেই কথাটো আপোনালোকে জল জল পট পটকৈ ইয়াত দেখিবলৈ পাইছে। আৰু দ্বিতীয় কথা হৈছে কি যে ইয়াত মানুহৰ যিবিলাক সা সুবিধা আছে সেই সা সুবিধাবিলাক মানুহবিলাকে আজি গৌৰৱ গগৈৰ মনোনয়ন পত্ৰ দাখিলৰ পিছতে যোৰহাটত বিজেপিৰ শক্তি প্ৰদৰ্শন। যোৰহাট নগৰত অসম প্ৰদেশ যুৱ কংগ্ৰেছ যুৱ মৰ্চাৰ সভাপতি সিদ্ধাংকু অংকুৰ বৰুৱাৰ উদ্যোগত উলিওৱা এই বাইক ৰেলীত উপস্থিত থাকে পীযুষ হাজৰিকা। মণিপুৰত পুনৰ উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ। নিৰাপত্তা বাহিনীয়ে চলোৱা এই অভিযানত মণিপুৰৰ প্ৰত্যন্ত অঞ্চলৰ পৰা উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ। নিৰাপত্তা বাহিনীৰ এই অভিযোগৰ ভিতৰুৱা অঞ্চলৰ পৰা উদ্ধাৰ কৰিছে অভিযানত উদ্ধাৰ কৰিছে সামগ্ৰীখিনি। মহানগৰী কাহিলিপাৰাৰ আদৰ্শপুৰত চোৰৰ লুটপাট। হিমাদ্ৰী শেখৰ দত্ত নামৰ লোকগৰাকীৰ ঘৰত চোৰে চলালে লুটপাট আৰু চুৰিকাণ্ডৰ দৃশ্যবন্দী হল চিচিটিভিৰ। ঘটনাৰ ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী। গুৱাহাটীত আৰক্ষীৰ জালত কুখ্যাত মাটিৰ দালাল মনোজ খাকলাৰী বশিষ্ঠ আৰক্ষীয়ে আটক কৰিছে মনোজ খাকলাৰী। দক্ষিণ গাঁৱৰ এঘৰৰ মাটিৰ নামত দালালীৰ অভিযোগ। গৃহস্থ ভয় ভাবুকি দেখুৱাই ঘৰ খালী কৰোৱাৰ অভিযোগ। বশিষ্ঠ হাতীগাঁও থানাত মনোজৰ বিৰুদ্ধে ৰুজু হৈ আছে গোচৰ। জখলাবন্ধা থানাৰ লকাপত আছামীৰ আত্মহত্যা। লকাপত মৃত্যু ঘটা আছামীৰ ৰাজু নাথ বুলি চিনাক্ত কম্বলেৰে চিপ লৈ আত্মসন্তান। আৰু শুকুৰবাৰে জখলাবন্ধা আৰক্ষীয়ে চিমেণ্ট ভৰ্তি ট্ৰাক চালকক হত্যা কৰি বাহনখনক হাইজেক কৰাৰ অপৰাধতে গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। বায়াতা চাৰিআলি মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। বায়াতা চাৰিআলি থানাৰ অন্তৰ্গত মুক্তাপুৰত কৃষ্ণ মন্দিৰৰ সমীপৰ পথৰ দাঁতিত উদ্ধাৰ। মৃতদেহ জটীয়া ভাঙৰাৰ সন্ন্যাসী হাতৰ কিশোৰ দাস বুলি জানিব পৰা গৈছে। কামৰূপৰ গন্ধমৌৰ ভেলামাৰী পথাৰত চোৰৰ অভিযান। আৰু পথাৰত থকা জলসিঞ্চন বিভাগৰ চাৰিটাকৈ পানী যোগান আঁচনিৰ পৰা চুৰে উঠাই নিলে ছলাৰ প্লেট আৰু তাৰ এই চুৰিকাণ্ডৰ পিছতে পথাৰখনত বন্ধ হৈ পৰিছে পানী যোগানৰ গোটেই ব্যৱস্থা। নৱকাৰ মদাৰতলী কমলা মন্দিৰত ড্ৰাগছৰ বিৰুদ্ধে চলিল অভিযান। এই অভিযানত তিনিটাকৈ ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছে। ধৃত সৰবৰাহকাৰী কেইটাৰ পৰা 20টা হেৰইন ভৰ্তি কণ্টেইনাৰ, 3টা মোবাইল, এখন স্কুটি আৰু নগদ 13,000 টকা জব্দ কৰিছে। দক্ষিণ কামৰূপৰ গৰৈমাৰীৰ মহিমাৰীত উত্তেজনা। হানিফ আলী নামৰ হত্যাকাৰীৰ ঘৰ দুৱাৰ জ্বলাই ভাঙি ছিঙি ধ্বংস কৰিলে উত্তেজিত ৰাইজে। সোমবাৰে পৰিয়াল কেন্দ্ৰীয় সংঘাতত আব্দুল ছাত্তাৰৰ দুই পুত্ৰ সন্তানক হানিফে হত্যা কৰাৰ অভিযোগ। অৰুণোদয় আঁচনিৰ ধন উলিয়াবলৈ গৈ সন্ধানহীন কামৰূপ নলবাৰীৰ সীমান্তৰ এগৰাকী মহিলা। বিগত 7 মাহে নাই কোনো সন্ধান। বুৰবুৰী কাৰ দীপালী লহকৰ নামৰ মহিলাগৰাকীৰ খগ্ৰাপা আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পিছতো আৰক্ষীয়ে সন্ধান উলিয়াব পৰা নাই মহিলাগৰাকীৰ। দিলু আহমেদে বিৰুদ্ধে বৰপেটা ৰোডৰ আৰক্ষী থানাত এজাহাৰ দাখিল হৈছে। জনপ্ৰতিনিধি গৰু ছাগলীৰ সৈতে তুলনা কৰা মন্তব্যক লৈ হিন্দু সুৰক্ষা সেনাই দাখিল কৰিলে এজাহাৰ। শীঘ্ৰে দিলু আহমেদক গ্ৰেপ্তাৰ কৰিবলৈ নিৰ্বাচন আয়োগক দাবী জনাইছে হিন্দু সুৰক্ষা সেনাই। কংগ্ৰেছত পুনৰ মুখ্যম আঘাত। তিনিচুকীয়া জিলা কংগ্ৰেছৰ সভাপতি প্ৰণৱ বৰুৱাৰ পদত্যাগ। এ পি চি চিৰ প্ৰাক্তন সাধাৰণ সম্পাদক বীৰেণ সিং নেওগেও কৰিলে পদত্যাগ। জ্যেষ্ঠ কংগ্ৰেছ নেতা মহেশ মৰাণ আৰু টমাছ বৰুৱায়ো কংগ্ৰেছ ত্যাগ কৰিলে। এ পি চি চিৰ সভাপতি ভূপেন বৰালৈ পদত্যাগ পত্ৰ। ষ্টাৰ কেম্পেইনাৰে নহয় এইবাৰ বিজেপিয়ে তৃণমূল পৰ্যায়ত ঘৰে ঘৰে গৈ আৰম্ভ কৰিছে প্ৰচাৰ। বিজেপি বিশ্বনাথ বিধানসভা সমষ্টিৰ অন্তৰ্গত বুঢ়ীগাং পঞ্চায়তত ৰাইজে ঘৰে ঘৰে গৈ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে বিধায়ক প্ৰমোদ বৰঠাকুৰে। ধৰ্মনগৰ ছোৱালী হাইস্কুলত দুদিনীয়াকৈ আৰম্ভ হৈছে নিৰ্বাচন সম্পৰ্কীয় বিশেষ প্ৰশিক্ষণ। মঙলবাৰে আৰম্ভ কৰা প্ৰশিক্ষণ কাৰ্যসূচীত ৰাজ্যখনৰ নিৰ্বাচনী দায়িত্ব থকা চৰকাৰী কৰ্মচাৰীসকলে ভাগ লয়। গোৱালপাৰা ধুপধৰা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ বৃহৎ অনিয়ম। নিৰ্মাণৰ এদিনৰ পিছতে নৰ্দমাৰ শ্লেব খহি পৰাত গুৰুতৰভাৱে আহত হৈছে শ্ৰমিক। শ্লেব নিৰ্মাণত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰৰ অভিযোগ। গোৱালপাৰাৰ নৰনাৰায়ণ সেতুত ভয়ংকৰ পথ দুৰ্ঘটনা। এখন বাছ আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত বহুকেইগৰাকী যাত্ৰী আহত। আহতসকলক গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি। ধেমাজিৰ গহপুৰীয়া গাঁও নিশা এখন ব্ৰইলাৰৰ ফাৰ্মত পৰিল বজ্ৰ আৰু এই বজ্ৰ পাতজলি চাৰ্ধাৰ হৈ পৰে সমগ্ৰ ব্ৰইলাৰ ফাৰ্মখন। প্ৰত্যক্ষদৰ্শী কেমেৰাত বন্দী হৈ থাকিল গোটেই দৃশ্য। মেৰাপানীত প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টিয়ে ক্ষতিসাধন কৰিছে। বিশেষকৈ গাঁৱৰ বহু খেতি পৰিয়ালৰ ঘৰ দুৱাৰত ধুমুহা আৰু শিলাবৃষ্টিত ভাঙি তছনছ হৈছে বহু মূল্যৱান গছ গছনি। বহু খেতিয়কৰ শস্য অনিষ্ট হৈছে।
বাক্সার সোনবাড়িত বস্ত্রপাতত এগারী মহিলার মৃত্যু, ইয়াসমিন পারভিন নামের মহিলাগীর মৃত্যু। এই ঘটনা মহিলাগীর দুটি শিশু সংকটজনক অবস্থায় বরপেটা মেডিকেল কলেজত ভর্তি করা হয়েছে। বরপেটাবাসীর প্রাণর উৎসব ফাকুয়া। সোমবার নিশারে অহা ধুমুহা শীত বরষুণে অবশ্যই পানি পেলালে বরপেটাবাসীর হোলির আনন্দ, তার মাজতে হোলির আনন্দ ললে সকলে। নিশারে বরপেটাত অব্যাহত থাকে মুখলধার বরষুণ। নিশারে অহা ধুমুহা শীত বরষুণের ফলত কিছু ম্লান পড়লে হুয়েরীর আনন্দ। হোলির আনন্দত মতলিয়া বিধায়ক রূপ শর্মা, নগাঁর আমোলাপত্তির সমর্থকর সহ হোলি খেলিলে বিধায়ক রূপ শর্মা। হোলি খেলার ঢোল বজায় গীত গালে বিধায়কগুলো। তামোলপুর নতুন হাওলী দৌলগুড়ি ফহুরা বাড়িতে এইবেলি তিনদিনিয়া বর্ণাঢ্য কার্যসূচীতে ষাটি সংখ্যক কৃষ্ণ দৌল শ্রীকৃষ্ণর দৌল মহোৎসবের আয়োজন করা হয়েছে। নানা জাতি জনগোষ্ঠীরে ভরপুর এই অঞ্চলটির সকলে একালগে সমন্বয়ে এই দৌল উৎসব উদযাপন করে। গহপুরের বিভিন্ন প্রান্তর বরঙাবাড়ীত উদযাপিত হয়েছে হোলি উৎসব। বরঙাবাড়ী মারোয়ারী সমাজের উদ্যোগত অনুষ্ঠিত হওয়া হোলি উৎসবত আনন্দ লৈছে সকলে, আবির রঙত রঙিন হয়ে পড়ল প্রতিগী। মাজুলীর গড়মূর সরু সত্রতো বোকা খেলার আয়োজন। পরম্পরা রক্ষা করে সত্রর প্রতিজন বৈষ্ণবে ইজনে সিজনের গাত লগালে বোকা, আর এই বোকা খেলার অন্ততে গড়মূর সাবরগুড়ি আর দক্ষিণপাট সত্রর ভক্তপ্রাণ রাইজে মহাপ্রভুর সত্রর চৌদিশে প্রদক্ষিণ করবা ইজনে সিজনক ফাঁকু দিয়ে উদযাপন করলে হুয়েরী। হিমচর মুক্তি আরম্ভ হয়েছে তেজপুরের শ্রী শ্রী কলিয়াগোসাই থানের দৌল উৎসব। আর তেজপুরের দাঁতি কাষরিয়া ঠিয়াটিত অবস্থিত ঐতিহাসিক কলিয়াগোসাই থানত বিহগুড়ি আর বাহবাড়ী মৌজার রাইজে প্রতি বছরে দৌল উৎসব পালন করে আছে। কৃষ্ণ মন্ডলের মুখরিত উত্তর গুহীর দৌল গোবিন্দ মন্দিরে পাঁচদিনিয়া ফল্গু উৎসবের তৃতীয় দিনা দৌল উৎসবত গোবিন্দ মন্দিরত ভিড় করলে ভক্ত দর্শনার্থী, বহিরাজ্যর দর্শনার্থীও আকৃষ্ট হলে দৌল গোবিন্দ মন্দির। রঙাপুরত রঙর উৎসব হোলির সঙ্গে সংগতি রাখি অনুষ্ঠিত হয় কলভঙা প্রতিযোগিতা। একাংশ যুবক যুবতী অংশগ্রহণ করলে এই ব্যতিক্রমী কলভঙা প্রতিযোগিতা। বোকাঘাটর নাহরজান কাকজান পথত সংঘটিত হত্যাকাণ্ড 37 ঘণ্টা উকলি যাওয়ার পিছতো হত্যাকারী সুমূহ্র উলিয়াত ব্যর্থ। আরক্ষী যুব ব্যবসায়ী রয়েল রংহাং হত্যা করে দুষ্কৃতিকারী শীঘ্রে গ্রেপ্তার করার দাবি তুলিছে অঞ্চলবাসী। হোলির আনন্দর মাজতে রহা বিধ্বংসী অগ্নিকাণ্ড। রহা চহরের পাঁচ নম্বর ওয়ার্ডের শঙ্করজ্যোতি দেবনাথ নামের লোকজনের ঘরত সংঘটিত হয় অগ্নিকাণ্ড। অগ্নিকাণ্ডত লক্ষাধিক টাকার সা সম্পত্তি সম্পূর্ণরূপে ভস্মীভূত। ঢেকিয়াজুলির রাখকমারীত ভয়ঙ্কর অগ্নিকাণ্ড। মঙ্গলবারে পুয়ার ভাগত বজ্রপাতত অগ্নিকাণ্ড। রাইখকমারী সেন্টারত পাঁচখনকৈ দোকান জ্বলি চারখাৰ হয়। ইয়াৰে দুখন হোটেল গেলামালৰ দোকানো আছে আৰু এখন জোতা চেণ্ডেলৰ দোকান সম্পূৰ্ণৰূপে জ্বলি চারখাৰ। ৰঙাপুৰা নামনিগাঁও খেলপথাৰৰ সন্মুখৰে সোমাই যোৱা পথছোৱা আজিলৈকে নহল পকীকৰণৰ ব্যৱস্থা। অতি গুৰুত্বপূৰ্ণ এই পথছোৱা নিৰ্মাণ কৰিবলৈ স্থানীয় ৰাইজে বহুবাৰ চৰকাৰ তথা জনপ্ৰতিনিধিক আবেদন নিবেদন কৰিও বিফল হৈছে। তামাৰহাটত হিন্দু মুসলমানৰ সম্প্ৰীতিৰ এনাজৰি মজবুত কৰি কবৰস্থানলৈ যোৱাৰ বাট নিৰ্মাণ কৰি ললে দায়িত্ব ললে হিন্দু লোকে। হিন্দু লোকে আগভাগ লৈ স্থানীয় ৰাইজে কাঠিৰ ধন খৰচ কৰি কবৰস্থানলৈ যোৱাৰ বাবে তামাৰহাট নিৰ্মাণ কৰিলে এই পকী দলং এখন। দক্ষিণ কামৰূপৰ ৰঙামাটিত কেইবাখনো গাঁৱত বিগত কেইবামাহ ধৰি বন্যহস্তীৰ জাকে উপদ্ৰৱ চলাই আছে। নিশা হলে খাদ্য সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰি হাতীৰ জাকে অঞ্চলটোৰ পৰা হাতী খেদাত ব্যৰ্থ হৈছে বন বিভাগ। ৰহাৰ চাপৰমুখ বৰুৱাৱালীত এটা অজগৰ উদ্ধাৰ কৰা হৈছে। বৰুৱাৱালী এখন দলঙৰ সমীপত উদ্ধাৰ অজগৰ সাপ আৰু স্থানীয় লোকে প্ৰত্যক্ষ কৰিছে। প্ৰায় 10 ফুট দীঘল অজগৰটো প্ৰত্যক্ষ কৰি বন বিভাগক খবৰ দিয়ে বন বিভাগে উদ্ধাৰ কৰে। মাজুলী স্বগৃহত উপস্থিত যোৰহাটৰ ভোগদৈ নদীত প্ৰাণ হেৰুৱা অৰ্ণৱ কল্লোল বৰাৰ নশ্বৰ দেহ মেধাৱী ছাত্ৰগৰাকীৰ আকস্মিক মৃত্যুত শোকস্তব্ধ মাজুলীবাসী। মাজুলীৰ গড়মূৰত ঘৰ আছিল অৰ্ণৱৰ। 20 সেপ্টেম্বৰত অসমীয়া ভাষাৰ ছবি চিকাৰ আৰু 4 এপ্ৰিলত আয়ৰা নামৰ হিন্দী ছবিখন মুক্তি লাভ কৰিব। মঙলবাৰী দিছপুৰ প্ৰেছ ক্লাবত এক সংবাদমেলত এই কথা ঘোষণা কৰিলে জুবিন গাৰ্গে। সুৰাপাইসকলৰ বাবে আছে বেয়া খবৰ। এপ্ৰিল মাহৰ পৰা বৃদ্ধি পাব সুৰাৰ দাম। লাক্সাৰী ৰেগুলাৰ ব্ৰাণ্ডৰ বৃদ্ধি হ'ব দাম। লাক্সাৰী ব্ৰাণ্ডৰ 750 মিলিমিটাৰৰ বটলত 170 টকালৈকে বাঢ়িব দাম। ৰেগুলাৰ ব্ৰাণ্ডৰ 750 মিলিলিটাৰৰ বটলত 130 টকাকৈ বাঢ়িব। 1 এপ্ৰিল 2024ৰ পৰা নিৰ্দিষ্ট SBI ক্ৰেডিট কাৰ্ড ব্যৱহাৰকাৰীসকলে আৰু ৰেণ্ট পেমেণ্টৰ বাবে ৰিৱাৰ্ড পইণ্ট সংগ্ৰহ কৰিব নোৱাৰিব। এয়া SBI কাৰ্ড হোল্ডাৰৰ বাবে ডাঙৰ আঘাত বুলি অনুমান কৰিছে বিশেষজ্ঞ মহলে। হোলীৰ আনন্দৰ মাজতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত পুৱাৰে পৰা হৈ থাকিল কিনকিনীয়া বৰষুণ। সমগ্ৰ অসমতে য়েল্ল' এলাৰ্ট জাৰি কৰিলে বতৰ বিজ্ঞান বিভাগে। মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমলনাথৰ পুত্ৰ নকুল নাথে মঙলবাৰে দাখিল কৰিলে মনোনয়ন পত্ৰ। কংগ্ৰেছ নেতা নকুল নাথে মধ্যপ্ৰদেশৰ চিন্দুৱাৰা লোকসভা সমষ্টিৰ প্ৰাৰ্থী হৈ মনোনয়ন পত্ৰ দাখিল কৰে। উত্তৰাখণ্ডৰ হৰিদ্বাৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ত্ৰিৱেন্দ্ৰ সিং ৰাৱতে দাখিল কৰিলে মনোনয়ন। মঙলবাৰে দলীয় সমৰ্থকক লগত লৈ মনোনয়ন দাখিল কৰিলে।
মেঘালয়ৰ তুৰাহমছে মনোনয়ন পত্ৰ দাখিল কৰিলে আগাথা চামাই মনোনয়ন পত্ৰ দাখিল কৰি এন পি পি দলৰ প্ৰাৰ্থী চামাই সংবাদ মাধ্যমৰ আগত কয় যে এইবেলি বিকাশৰ ভিত্তিত ভোটাৰ ৰাইজে দিব ভোট অলেখ অভিলেখ সংখ্যক ভোটতে জয় হ'ব প্ৰধানমন্ত্ৰীৰ চৰকাৰী বাসগৃহ চৌহদৰ বাহিৰৰ প্ৰতিবাদ সাব্যস্ত কৰা আপৰ সমৰ্থকক আটক দিল্লী আৰক্ষীয়ে প্ৰতিবাদকাৰীসকলক আটক কৰি এখন বাছত উঠাই লৈ যায় দিল্লীৰ সুৰা কেলেংকাৰী গোচৰ কাৰাগাৰত থকা মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ মুক্তিৰ দাবী জনাই আপে সাব্যস্ত কৰে এই প্ৰতিবাদ হিমাচল প্ৰদেশৰ মান্দি সমষ্টিৰ প্ৰাৰ্থীৰ ৰূপে অভিনেত্ৰী কংগনা ৰানাউতৰ নাম ঘোষণা কৰাৰ পিছতে দিল্লীত উপস্থিত হয় মঙলবাৰে বিজেপি দলৰ ৰাষ্ট্ৰ সভাপতি জে পি নাড্ডা সাক্ষাৎ কৰিবৰ বাবে দিল্লীত উপস্থিত হয় অভিনেত্ৰীগৰাকী গোৰখপুৰত হোলী খেলিলে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে গোৰখনাথ মন্দিৰত উপস্থিত হয় সহস্ৰাধিক ভক্তৰ সৈতে একেলগে হোলী খেলিলে আনন্দ ললে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীয়ে হোলীৰ আনন্দৰ মাজতে দিল্লীত চাঞ্চলকৰ হত্যাকাণ্ড পাঁচ আৰু তিনি বছৰীয়া সন্তানৰ মাতৃক নৃশংসভাৱে হত্যা কৰিলে স্বামীয়ে হত্যাকাৰী অভিযুক্ত নাম মঞ্জিৎ ভক্তাপুৰৰ বলধাৱাৰ কলনীত তীব্ৰ চাঞ্চল্য দেশৰ নিউজ প্লেটফৰ্মত অধিক শক্তিশালী হৈছে মানি কণ্ট্ৰল দ্য ইকনমিক টাইমছক অতিক্ৰম কৰি সকলো ডিজিটেল প্লেটফৰ্মত লক্ষণীয়ভাৱে আগবাঢ়িছে মানি কণ্ট্ৰল 2024 চনৰ ফেব্ৰুৱাৰীৰ কমস্কৰ তথ্য অনুসৰি মানি কণ্ট্ৰলৰ সৰ্বাধিক একক পাঠকৰ সংখ্যা হ'ল 28.46 মিলিয়ন পেজ ভিউৰ ক্ষেত্ৰতো দেশৰ ভিতৰতে আগবাঢ়িছে মানি কণ্ট্ৰল ফেব্ৰুৱাৰীত মানি কণ্ট্ৰল পেজ ভিউ হ'ল 512 মিলিয়ন আৰু মানি কণ্ট্ৰলৰ পেজত পাঠকে সময় দিছে 667 মিলিয়ন মিনিট ইয়াৰ বিপৰীতে মানি কণ্ট্ৰলৰ নিকট প্ৰতিদ্বন্দ্বিতা ইকনমিক টাইমছ .comৰ পেজ ভিউ হৈছে মাত্ৰ 179 মিলিয়ন উল্লেখ যে মিডিয়া ব্যৱস্থাপনা আৰু বিজ্ঞাপনকাৰীসকলৰ বাবে গুৰুত্বপূৰ্ণ মাপকাঠি হ'ল ৱেবছাইটৰ পেজ ভিউ আৰু পাঠকে দিয়া সময় এই তথ্যৰ প্ৰতিপন্ন কৰিলে মানি কণ্ট্ৰলৰ ওপৰত পাঠকে দেখুওৱা বিশ্বাস আৰু আস্থা আৰু এই আস্থাৰ বাবে ইকনমিক টাইমছতকৈ মানি কণ্ট্ৰলৰ অধিক গুৰুত্ব দিছে পাঠকে গুৰুত্বপূৰ্ণ ব্যৱসায়িক ব্ৰেকিং নিউজৰ ক্ষেত্ৰতো দেশৰ ভিতৰতে আগবাঢ়ি আছে মানি কণ্ট্ৰল মানি কণ্ট্ৰলে এতিয়া ব্যৱসায়িক নিউজৰ ক্ষেত্ৰত দেশৰ উদ্যোগপতি কৰ্পৰেট খণ্ড ষ্টাৰ্টআপৰ ক্ষেত্ৰৰ বাবে হৈ পৰিছে নিৰ্ভৰযোগ্য প্লেটফৰ্ম ইয়াৰে সৈতে বিদায় লম নমস্কাৰ।